ঘরর লড়া ঘরলে ঘুরি আহক এ আহ্বান হে সকল পিতৃ মাতৃ তথা ভাতৃ ভগ্নের বা পরিয়ালর লোকর জি সকলর পুত্র সন্তান বর্তমান আলফা স্বাধীনর হইতে আছে তেওলোকক মূল হুতিলে উভতি আহিবর বাবে আহ্বান জানাইছে পরিয়াল বর্গ যতে আছে ঘরলে ঘুরি আহা পখাখানে আমাক তোমাল বহুত সহায় কৰিছে মা দেউতাক মনত পেলাও লাগে ভন্টিক মনত পেলাওক বাবা তুমি যতে আছা যাতে আজি এই মিডিয়া যোগেদি মই তোমাক আহ্বান জানাইছো মই তিনিচুকীয়াত সেনা আৰক্ষীৰ এক প্ৰচেষ্টা তেওঁলোকে ঊনৈছটা পৰিয়ালৰ সৈতে সাক্ষাৎ কৰিছে ঊনৈছটা পৰিয়ালৰ সৈতে তেওঁলোকে আলোচনাত মিলিত হৈছে কাৰণ এটাই যাতে মূল খুঁটিলৈ উভতি আহে তেওঁলোকৰ সন্তান ম্যানমাৰ অশান্ত হৈ পৰিছে যি সময়ত ম্যানমাৰ অশান্ত হৈ পৰিছে গতিকে তেনে ক্ষেত্ৰত চিন্তিত হৈ পৰিছে এই পৰিয়ালবৰ্গ আৰু সেইবাবে তেওঁলোকেও আহ্বান জনাইছে যাতে তেওঁলোকৰ সন্তান ঘৰলৈ ঘূৰি আহে মোৰ ল'ৰা 2020 চনৰ 10 জানুৱাৰী দিনা আলফা স্বাধীনৰ ঘৰৰ পৰা জেঠাইকৰ ঘৰলৈ যাওঁ বুলি গুচি গৈছে আৰু সেইদিন ধৰিব পৰা একো যোগাযোগ কৰিব পৰা নাই মাকে সদায় চিন্তা কৰি থাকে আমিও চিন্তা কৰি থাকোঁ ৰদ দিলে বৰষুণ দিলেও মায়ে কান্দে সেনা আৰু আৰক্ষীৰ যুটীয়া প্ৰচেষ্টাত তিনিচুকীয়াত এই 19টা পৰিয়ালৰ সৈতে যেতিয়া কথা পাতিছে তেওঁলোকে বিচাৰিছে তেওঁলোকৰ সন্তান যাতে ঘৰলৈ উভতি আহে আৰু এই আলোচনা চলি আছে আৰু তেওঁলোকে বিচাৰিছে ঘূৰি অহাটো বিচাৰিছে পৰেশ বৰুৱাক আহ্বান জনাইছে যাতে তেওঁলোকক পঠিয়াই দিয়ে গতিকে এক তেওঁলোকে এই ধৰণৰ সেনা আৰক্ষীৰ যি প্ৰচেষ্টা অব্যাহত ৰাখিছে ঠিক তেনেধৰণে পৰিয়ালবৰ্গও চিন্তিত হয় তেওঁলোকেও বিচাৰিছে যাতে মূল খুঁটিলৈ উভতি আহে তেওঁলোকৰ সন্তান যিয়ে নহওক তাৰ মাজতে কিন্তু আন এটা খবৰো আছে যে দুজন আলফা কেডাৰে ইতিমধ্যে আত্মসমৰ্পণ কৰিছে বুলি জানিব পৰা গৈছে গতিকে ইয়াৰ মাজত সেইটো এটা খবৰ কিন্তু প্ৰথম কথাটোৱে হৈছে এয়া হৈছে আৰক্ষী আৰু সেনাৰ এক প্ৰচেষ্টা যাতে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহে ঘৰৰ ল'ৰা ঘৰলৈ ঘূৰি আহক এই আহ্বান সেইসকল পিতৃ মাতৃ তথা ভাতৃ ভগ্নীৰ বা পৰিয়ালৰ লোকৰ যিসকলৰ পুত্ৰ সন্তান বৰ্তমান আলফা স্বাধীনৰ সৈতে আছে তেওঁলোকক মূল সুঁতিলৈ উভতি আহিবৰ বাবে আহ্বান জনাইছে পৰিয়ালবৰ্গ যতে আছে ঘৰলৈ ঘূৰি অহা পঢ়াখানে আমাক তোমাক বহুত সহায় কৰিছে মা দেউতাক মনত পেলাওক লাগে ভণ্টিক মনত পেলাওক বাবা তুমি যতে আছা যাতে আজি এই মিডিয়া যোগেদি মই তোমাক আহ্বান জনাইছোঁ মই তিনিচুকীয়াত সেনা আৰক্ষীৰ এক প্ৰচেষ্টা তেওঁলোকে ঊনৈছটা পৰিয়ালৰ সৈতে সাক্ষাৎ কৰিছে ঊনৈছটা পৰিয়ালৰ সৈতে তেওঁলোকে আলোচনাত মিলিত হৈছে কাৰণ এটাই যাতে মূল খুঁটিলৈ উভতি আহে তেওঁলোকৰ সন্তান ম্যানমাৰ অশান্ত হৈ পৰিছে যি সময়ত ম্যানমাৰ অশান্ত হৈ পৰিছে গতিকে তেনে ক্ষেত্ৰত চিন্তিত হৈ পৰিছে এই পৰিয়ালবৰ্গ আৰু সেইবাবে তেওঁলোকেও আহ্বান জনাইছে যাতে তেওঁলোকৰ সন্তান ঘৰলৈ ঘূৰি আহে মোৰ ল'ৰা 2020 চনৰ 10 জানুৱাৰী দিনা আলফা স্বাধীনৰ ঘৰৰ পৰা জেঠাইকৰ ঘৰলৈ যাওঁ বুলি গুচি গৈছে আৰু সেইদিন ধৰিব পৰা একো যোগাযোগ কৰিব পৰা নাই মাকে সদায় চিন্তা কৰি থাকে আমিও চিন্তা কৰি থাকোঁ ৰদ দিলে বৰষুণ দিলেও মায়ে কান্দে সেনা আৰু আৰক্ষীৰ যুটীয়া প্ৰচেষ্টাত তিনিচুকীয়াত এই 19টা পৰিয়ালৰ সৈতে যেতিয়া কথা পাতিছে তেওঁলোকে বিচাৰিছে তেওঁলোকৰ সন্তান যাতে ঘৰলৈ উভতি আহে আৰু এই আলোচনা চলি আছে আৰু তেওঁলোকে বিচাৰিছে ঘূৰি অহাটো বিচাৰিছে পৰেশ বৰুৱাক আহ্বান জনাইছে যাতে তেওঁলোকক পঠিয়াই দিয়ে গতিকে এক তেওঁলোকে এই ধৰণৰ সেনা আৰক্ষীৰ যি প্ৰচেষ্টা অব্যাহত ৰাখিছে ঠিক তেনেধৰণে পৰিয়ালবৰ্গও চিন্তিত হয় তেওঁলোকেও বিচাৰিছে যাতে মূল খুঁটিলৈ উভতি আহে তেওঁলোকৰ সন্তান যিয়ে নহওক তাৰ মাজতে কিন্তু আন এটা খবৰো আছে যে দুজন আলফা কেডাৰে ইতিমধ্যে আত্মসমৰ্পণ কৰিছে বুলি জানিব পৰা গৈছে গতিকে ইয়াৰ মাজত সেইটো এটা খবৰ কিন্তু প্ৰথম কথাটোৱে হৈছে এয়া হৈছে আৰক্ষী আৰু সেনাৰ এক প্ৰচেষ্টা যাতে ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহে